মৰ্নিং হে ফ্ৰেণ্ডছ, পুনৰবাৰ আপোনালোক সকলোকে মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনালোঁ। আৰু এতিয়া বাজিছে 10টা আৰু মই এয়া দেখিছেনে আজি ভিডিঅ'টো এনেকৈ ষ্টাৰ্ট কৰিছোঁ। আজি অকণমান কাম আছে, ওলাই আহিছোঁ আৰু এয়া মই আহি পালোঁহি পোষ্ট অফিচ। ইয়াত মই সোমাই অলপমান কাম আছে কৰি লওঁ আৰু এতিয়া মই গ'লোঁ বজাৰলৈ আৰু বজাৰ অলপ কৰিবলগীয়া আছিলে, তাৰে অলপ কিছু লওঁ। ব'লক তেতিয়াহ'লে ভিডিঅ'টো চাই থাকক। আৰু বজাৰৰ পৰা আহি পালোহি, আহি অলপ ফ্ৰেছ হৈ ল'লোঁ। তাৰপিছত বজাৰৰ পৰা আজি মই আনিলোঁ এয়া আনাৰস। এইটো অলপ পকা, এইটো এনেকৈ কাটি খাম। আৰু এইটো অকণমান কেঁচা। এইটো আজি মই বনাম মাছৰ লগত চব্জি। এইটো টাইমত এনেকৈ মাছৰ লগত খাই খুবেই ভাল পাওঁ। আপোনালোকে বনাই খাইনে বাৰু জনাবচোন। আৰু যদি আজিলৈকে বনোৱা নাই তেতিয়াহ'লে মোৰ ৰেচিপিটো ফ'ল' কৰি এবাৰ বনাই চাব আৰু কেনে পালে মোক কমেণ্ট কৰি জনাব। তেতিয়াহ'লে ব'লক দেৰি নকৰি বনাওঁগৈ ৰেচিপিটো আৰু তেতিয়াহ'লে একেলগতে যাওঁ ব'লক পাকঘৰলৈ। এতিয়া এইটো প্ৰথমতে কাটি ল'ম। প্ৰথমতে মাছখিনি ফ্ৰাই কৰি লওঁ। এয়া নিমখ হালধি দি মাছখিনি ফ্ৰাই কৰি লওঁ। মাছখিনি ফ্ৰাই কৰা হৈ গ'ল, এতিয়া কাঢ়ি ল'ম। এতিয়া একেখিনি তেলতে এয়া মই দিছোঁ গোটা জিৰা আৰু তিনিটা দিছোঁ শুকান জলকীয়া আৰু কেইটামান দিছোঁ ইলাচি। এতিয়া এইখিনি ভাজি লওঁ। এতিয়া ইয়াত দিম পিঁয়াজ, এয়া কাটি লৈছিলোঁ সৰু সৰুকৈ। এতিয়া এইখিনি অলপ সময় ভাজি ল'ম আৰু এতিয়া ইয়াত দিম এয়া অকণমান আদা, মই এনেকৈ
থেতালিয়ে লৈছিলোঁ। এয়া থেতালিয়ে লোৱা আদাখিনি দি এইখিনি অলপ সময় ভাজি লওঁ। আৰু এতিয়া মই ইয়াত দিম এয়া মাটি কঁঠালটো, এনেকুৱা চাইজত কাটি লৈছোঁ। আৰু এতিয়া ইয়াতে মাটি কঁঠালখিনি দি ভালদৰে লৰাই লওঁ। আৰু এতিয়া ইয়াতে দিম অকণমান হালধি, হালধিটো অথনি মই দিয়া নাছিলোঁ, এতিয়া হালধি অলপ অলপ, ৰেড চিলি পাউডাৰ অলপ দিম, জিৰা, আৰু এয়া অকণমান দিছোঁ, জিৰা পাউডাৰ বেছি দিয়া নাই। আৰু লগতে আপোনালোকে যদি থাকে ধনিয়া পাউডাৰ দি দিব, মোৰ শেষ হৈ গ'ল। এতিয়া গোটেইখিনি লৰাই দিম ভালদৰে, তাৰপিছত এতিয়া সোৱাদ অনুসৰি নিমখ দিম। এতিয়া ঢাকনখন লগাই অলপ সময় সিজিব দিম। আৰু চব্জি দিবৰ বাবে এটা বাটিত মই এয়া লৈছোঁ, এক চামুচ মৌজোল, এয়া এক চামুচ মৌজোল লৈছোঁ। আৰু ইয়াতে এক চামুচৰ জোখাৰে পানী দিছোঁ, কুহুমীয়া পানী দিলেও হ'ব। এতিয়া দুয়োটা ভালদৰে মিহলাই ল'ম, এয়া চাওক, এনেকৈ দিলে টেষ্টটো খুব ধুনীয়া হয়। এতিয়া ইয়াতে পানী দিছোঁ, এতিয়া এইখিনি উতল অহাৰ পিছত ইয়াতে মাছ দি দিম। আৰু এতিয়া এনেকুৱা উতলোতে মই মাছ কেইপিচ দি দিম। আৰু এইখিনি অলপ পানীটো কমি আৰু মাটি কঁঠালটো সিজিব দিম। আৰু এয়া পানী অলপ কমাই ৰাখিলোঁ মই, আৰু মাটি কঁঠাল আৰু মাছৰ ৰেচিপিটোৰ আজি মোৰ এয়া ৰেডি হৈ গ'ল। আৰু চব্জিটো খাবলৈ সঁচাকৈ খুবেই ভাল হৈছিলে, আপোনালোকে এবাৰ ট্ৰাই কৰি চাবচোন। আৰু এইখিনিতে আজি ভিডিঅ'টো মই ইমানতে সামৰিছোঁ। যদি ভাল লাগিলে ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব, আৰু যদি কোনোবা নতুন বন্ধু বান্ধৱে মোৰ চেনেলটো চাই আছে তেতিয়াহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত যিটো বেল আইকন আছে সেইটো প্ৰেছ কৰি অল কৰি দিব। তেতিয়াহ'লে পুনৰ অন্য এটা ভিডিঅ' যোগেদি লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহোঁ। আৰু ভিডিঅ'টো সম্পূৰ্ণৰূপে চোৱাৰ বাবে শেষত আপোনালোকলৈ বহুত বহুত ধন্যবাদ জনালোঁ।